নমস্কার মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এডুকেশ্যনেল আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি তোমালোকৰ বাবে লৈ আহিছোঁ সপ্তম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞানৰ পাঠ নম্বৰ 18, আমাৰ চৌপাশৰ বজাৰ। আজি আমি এই পাঠটিৰ সাৰাংশভাগ আলোচনা কৰিম। ইয়াৰ আগৰ ভিডিঅ'ত ইয়াৰ আগৰ পাঠবিলাকৰ সাৰাংশভাগ আলোচনা কৰাৰ লগতে প্ৰশ্নৰ উত্তৰবিলাকো দিয়া হৈছে, তোমালোকে চাই ল'বা। এতিয়া আহা পাঠ নম্বৰ 18, আমাৰ চৌপাশৰ বজাৰ, এই পাঠটিৰ সাৰাংশভাগ আলোচনা কৰোঁ। মূল অৰ্হতা, চোৱাচোন এই পাঠটিৰ পৰা কি কি কথা জানিব পাৰিম। চোৱাচোন, বিভিন্ন প্ৰকাৰৰ বজাৰৰ বিষয়ে, পাইকাৰী আৰু খুচুৰা বজাৰৰ পাৰ্থক্য, মুদ্ৰাৰ বিষয়ে ধাৰণা, বস্তুৰ মূল্য বা দৰৰ বিষয়ে, ক্ৰেতা বিক্ৰেতাৰ পাৰস্পৰিক লাভালাভৰ বিষয়ে, আমি আমাৰ দৈনন্দিন জীৱনৰ প্ৰয়োজনীয় বিভিন্ন সামগ্ৰী, চাউল দাইল বিস্কুট চাহপাত চেনি আদি সামগ্ৰীসমূহ বজাৰৰ পৰাই কিনো, নহয় জানো? বজাৰ বুলিলে সাধাৰণতে এটুকুৰা নিৰ্দিষ্ট ঠাইকে বুজোঁ, য'ত গ্ৰাহক আৰু বিক্ৰেতা পৰস্পৰ মুখামুখি হয় আৰু টকা পইচা বা মুদ্ৰাৰ বিনিময়ত বস্তু বা সামগ্ৰীৰ কিনা বেচা কৰা হয়। অতি পুৰণিকালত আমাৰ মানৱ সমাজত মুদ্ৰা বা টকা পইচাৰ প্ৰচলন নাছিল। তেতিয়া মানুহে বস্তুৰ সলনি বস্তু বিনিময় কৰিছিল, নিজৰ বস্তু বা সামগ্ৰীৰ ৰাহি অংশ আন এজনৰ ৰাহি সামগ্ৰীৰ লগত সাল সলনি কৰি অভাৱসমূহ পূৰণ কৰিছিল। সামগ্ৰীৰ সলনি সামগ্ৰী বিনিময় কৰা প্ৰাচীন প্ৰথাটোক আমি বিনিময় প্ৰথা বুলি কওঁ। বিনিময় প্ৰথা বজাৰৰ পুৰণি অৱস্থা। অসমৰ মৰিগাঁও জিলাৰ জাগী ৰোডৰ ওচৰৰ জোনবিলৰ পাৰত মাঘ বিহুৰ কেইদিনমান পিছতে বছৰি এখন মেলা অনুষ্ঠিত হয়। মেলাখনত এখন ডাঙৰ বজাৰ বহে। পাহাৰৰ তিৱা, কাৰ্বি, খাচী, জয়ন্তীয়া আদি জনজাতীয় লোকসকলৰ লগতে ভৈয়ামৰো বিভিন্ন মানুহে নানা সামগ্ৰী লৈ বজাৰলৈ আহে। বজাৰত তেওঁলোকে নিজা নিজা সামগ্ৰীৰ লগত অন্যৰ সামগ্ৰী সাল সলনি কৰে বা বিনিময় কৰে। তিৱা জনগোষ্ঠীৰ ৰজাই মেলাখনৰ পৰা বছৰটোৰ বাবে কৰ সংগ্ৰহ কৰে। সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰত এইখনেই একমাত্ৰ বজাৰ য'ত এতিয়াও বিনিময় প্ৰথা প্ৰচলিত হৈ আছে। জীৱন নিৰ্বাহৰ লগত জড়িত বিভিন্ন সেৱা ক্ষেত্ৰ যেনে শিক্ষা, যোগাযোগ, চিকিৎসা, বেংক, পৰিবহণ আদিৰ বিষয়ে জানি আহিছোঁ। এই ক্ষেত্ৰবিলাকৰ সেৱাসমূহো আমি ক্ৰয় কৰোঁ, যেনে অসুখ হ'লে আমাক ডাক্তৰৰ প্ৰয়োজন হয় আৰু ডাক্তৰজনে আমাক চিকিৎসা সেৱা আগবঢ়ায়। তেওঁ আগবঢ়োৱা সেৱাৰ মূল্য হ'ল আমি তেওঁক দিয়া ফিজ বা মাননি। সাম্প্ৰতি ইণ্টাৰনেটৰ সহায়ত সামগ্ৰী কিনা বেচাৰ প্ৰক্ৰিয়া যথেষ্ট জনপ্ৰিয় হৈ পৰিছে। গতিকে আজিকালিৰ দিনত বজাৰ বুলিলে আমি মুদ্ৰাৰ মাধ্যমত সামগ্ৰী বা সেৱাৰ কিনা বেচা কৰা ব্যৱস্থাটোকে বুজো। এইখিনিতে চোৱাচোন, জানি থওঁ আহা, বস্তুক দ্ৰব্য বা সামগ্ৰী বুলি কোৱা হয়। মানুহে উৎপাদন কৰা সামগ্ৰীৰ যি অংশ ভোগ কৰাৰ পিছত ৰৈ যায় তাক ৰাহি সামগ্ৰী বোলে। মনত ৰাখিবা দেই, যিকোনো এটা নিৰ্দিষ্ট বস্তু বা দ্ৰব্য যেতিয়া বিনিময়ৰ মাধ্যম হিচাপে সকলোৱে গ্ৰহণ কৰে তেতিয়া সেইটোকে
মুদ্রা বুলি কোৱা হয়। এতিয়া চোৱা বিভিন্ন প্ৰকাৰৰ বজাৰ, আমি এতিয়া বিভিন্ন প্ৰকাৰৰ বজাৰ বিষয়ে চাওঁ আহচোন। ইয়াতে চোৱা দৈনিক বজাৰ, আহচোন দৈনিক বজাৰনো কি ভালদৰে জানি লওঁ। আমাৰ চাৰিওকাষে বিভিন্ন ধৰণৰ দোকান পোহাৰ বা বজাৰ থাকে। বজাৰবিলাক আমাৰ দৈনন্দিন জীৱনত ওতঃপ্ৰোতঃভাৱে জড়িত। সাধাৰণতে স্থায়ী ঘৰত এই দোকান বজাৰবোৰ বহে বাবে ইয়াকে স্থায়ী বজাৰ বোলে। সপ্তাহটোৰ এটা নিৰ্দিষ্ট বন্ধৰ দিন বাদ দি বাকীকেইটা দিনত দোকানবোৰ খোলা থাকে। এই দোকানবোৰ দিনটোৰ এক নিৰ্দিষ্ট সময়ত খোলা হয় আৰু বন্ধ কৰা হয়। সাধাৰণতে ইয়াত বিজ্ঞানসন্মত জোখমাখ পদ্ধতিৰ ব্যৱহাৰ কৰা হয়। তদুপৰি প্ৰত্যেক সামগ্ৰীৰ এক নিৰ্দিষ্ট দৰ থাকে। গ্ৰাহকৰ সুবিধাৰ বাবে নিত্য ব্যৱহাৰ্য খাদ্য সামগ্ৰী ৰখা দোকানবোৰত কেতবোৰ অপৰিহাৰ্য সামগ্ৰীৰ বৰ্তমান মূল্য বৰ্ডত লিখা থাকে। এনেধৰণৰ বজাৰবোৰক আমি দৈনিক বজাৰ বুলি কওঁ। দৈনিক বজাৰ নিত্য খোলা থাকে বাবে আমি কোনো বস্তুৰ প্ৰয়োজন হ'লে সহজে এই বজাৰবোৰৰ পৰা সংগ্ৰহ কৰিব পাৰোঁ। তদুপৰি নিজৰ সুবিধামতে গ্ৰাহকে দোকান পচন্দ কৰি ল'ব পাৰে। জানি থওঁ আহা, চোৱাচোন বস্তু এটা ক্ৰয় কৰাৰ বাবে আমি যি মূল্য প্ৰদান কৰোঁ তাকে বস্তুৰ দাম বা দৰ বুলি কোৱা হয়। দৈনিক বজাৰৰ দোকানবোৰত চাউল, দাইল, আটা, ময়দা, কাপোৰ কানি, বাচন বৰ্তনৰ উপৰিও বিভিন্ন কোম্পানীয়ে প্ৰস্তুত কৰা নিৰ্দিষ্ট দৰৰ মানবিশিষ্ট সামগ্ৰীসমূহ পোৱা যায়। দৈনিক বজাৰ বা স্থায়ী বজাৰবোৰ সাধাৰণতে নগৰ বা চহৰ অঞ্চলত বেছিকৈ থাকে যদিও আজিকালি গাঁও অঞ্চলৰ ৰাজহুৱা স্থানতো দৈনিক বজাৰসমূহ দেখা যায়। গুৱাহাটী ফাঁচী বজাৰ নগৰ অঞ্চলৰ এখন দৈনিক বজাৰ। ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবা। যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্রাইব কৰিবা, ঠিক আছে? এতিয়া চাওঁ আহা সাপ্তাহিক বা অৰ্ধ সাপ্তাহিক বজাৰ। সপ্তাহৰ এটা বা দুটা নিৰ্দিষ্ট বাৰত কোনো নিৰ্দিষ্ট ঠাইত এই বজাৰবোৰ অস্থায়ীভাৱে বহে। এইবোৰক সাপ্তাহিক বজাৰ বা অৰ্ধ সাপ্তাহিক বজাৰ বোলা হয়। সাপ্তাহিক বজাৰত একেজাতীয় সামগ্ৰীৰ কেইবাখনো দোকান থাকে বাবে তুলনামূলকভাৱে বস্তুৰ দাম কিছু সস্তা হয়। গ্ৰাহকে বিভিন্ন দোকান চাই চিতি বস্তুৰ মান অনুযায়ী দৰদাম কৰি কিনিব পাৰে। আমাৰ গাঁও অঞ্চলত বহুত সাপ্তাহিক, অৰ্ধ সাপ্তাহিক বজাৰ বা হাট থাকে। বজাৰবিলাকক হাট বুলিও কোৱা হয়। নগৰ অঞ্চলতো এনে বজাৰ বহে। গুৱাহাটীৰ বেলতলা বজাৰ নগৰ অঞ্চলৰ এখন অৰ্ধ সাপ্তাহিক বজাৰ। সেইদৰে গৌৰীসাগৰৰ মংগলবৰীয়া হাট গ্ৰাম্যাঞ্চলৰ এখন ডাঙৰ সাপ্তাহিক বজাৰ। সাধাৰণতে সাপ্তাহিক বজাৰত স্থায়ী ঘৰৰ প্ৰয়োজন নাথাকে। সামগ্ৰীসমূহ বিক্ৰেতাই নিজৰ ঘৰতেই মজুত কৰি ৰাখে। আনহাতে স্থায়ী দৈনিক বজাৰৰ ক্ষেত্ৰত ঘৰ ভাড়া, বিজুলী শক্তি, কৰ্মচাৰী ইত্যাদিৰ বাবদ কিছু ব্যয় কৰিব লাগে। সেইকাৰণেই দৈনিক বজাৰৰ সামগ্ৰীৰ দাম তুলনামূলকভাৱে সাপ্তাহিক বজাৰতকৈ কিছু বেছি হয়। সাপ্তাহিক বজাৰৰ আন এটা সুবিধা হৈছে যে একে ঠাইৰ পৰা আমি প্ৰয়োজনীয় সামগ্ৰীসমূহ একেলগে কিনিব পাৰোঁ। এতিয়া চোৱা, জানি থওঁ আহা,
অসমৰ কিছুমান চাহ বাগিচাৰ মজদুৰসকলক প্ৰতি পষেকৰ অন্তৰত বেতন দিয়া হয়। বেতনৰ দিনা সেই অঞ্চলত এখন বজাৰ বহে, তাক পষেকীয়া বজাৰ বোলা হয়। ইয়াত তেওঁলোকৰ নিত্য প্ৰয়োজনীয় সামগ্ৰীৰ কিনা বেচা কৰা হয়। এতিয়া চাওঁ আহা পাইকাৰী বজাৰ আৰু খুচুৰা বজাৰ। দোকানৰ পৰা ক্ৰয় কৰা সামগ্ৰীসমূহ সেই ঠাইতে উৎপাদন কৰা নহয়, সামগ্ৰীসমূহ কাৰখানাত উৎপাদন কৰা হয়। উৎপাদনকাৰী আৰু গ্ৰাহকৰ মাজত পাইকাৰী আৰু খুচুৰা ব্যৱসায়ীসকল থাকে। পাইকাৰী ব্যৱসায়ীয়ে য'ত বস্তু বিক্ৰী কৰে তাক পাইকাৰী বজাৰ, আৰু বস্তুটোৰ যি দাম লয় তাক পাইকাৰী দাম বোলে। ঠিক সেইদৰে খুচুৰা ব্যৱসায়ীয়ে য'ত বস্তু বিক্ৰী কৰে তাক খুচুৰা বজাৰ, আৰু বস্তুটোৰ যি দাম লয় তাক খুচুৰা দাম বোলা হয়। উৎপাদনকাৰীৰ পৰা সামগ্ৰীসমূহ পাইকাৰী বিক্ৰেতাই বৃহৎ পৰিমাণে কিনি লয়। সৰহ সামগ্ৰী একেলগে কিনাৰ বাবে পাইকাৰী বজাৰত বস্তুৰ দাম কিছু কম হয়। খুচুৰা বিক্ৰেতা বা ফেৰিয়ালাবোৰে পাইকাৰী বিক্ৰেতাৰ পৰা কম দামত বস্তু ক্ৰয় কৰে আৰু গ্ৰাহকৰ ওপৰত বেছি দামত বিক্ৰী কৰি লাভ অৰ্জন কৰে। বিক্ৰেতাই সদায় নিজে ক্ৰয় কৰা দামতকৈ অধিক দামত বস্তু বিক্ৰী কৰিবলৈ চেষ্টা কৰে। ক্ৰয় দামতকৈ বিক্ৰয় দাম বেছি হ'লে লাভ হয়। লাভ অৰ্জন কৰি জীৱন নিৰ্বাহ কৰাই হৈছে সকলো ব্যৱসায়ীৰ মূল লক্ষ্য। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবা, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। এতিয়া চোৱা হকাৰে চলোৱা বজাৰ। হকাৰ বা ফেৰিয়ালাৰ পৰা আমি শাক পাচলি, গাখীৰ, ফল মূল, কণী, প্ৰসাধন সামগ্ৰী, কেৰাচিন, সুলভ মূল্যৰ লাগতিয়াল সামগ্ৰী, বাতৰি কাকত আদি কিনো। তেওঁলোকে বস্তু কঢ়িয়াই নি ঘৰে ঘৰে বিক্ৰী কৰে। তোমালোকে নিশ্চয় ফেৰিয়ালা দেখিছা, হয়নে? চোৱাচোন শ্বপিং মল। শ্বপিং মল হ'ল এটা ডাঙৰ ঘৰত থকা বজাৰ, য'ত আমাৰ প্ৰয়োজনীয় প্ৰায়বোৰ সামগ্ৰী বিভিন্ন কক্ষত আকৰ্ষণীয়ভাৱে সজাই থোৱা থাকে। তাত গ্ৰাহকে নিজৰ পচন্দ অনুসৰি সামগ্ৰীসমূহ সংগ্ৰহ কৰি নিৰ্দিষ্ট ঠাইত বিল পৰিশোধ কৰিব পাৰে। এনে বজাৰৰ এক বিশেষ সুবিধা হ'ল গ্ৰাহকে বিভিন্ন বস্তুৰ বাবে দোকান বিচাৰি ইঠাইৰ পৰা সিঠাইলৈ ঘূৰি ফুৰিব নালাগে। শ্বপিং মলৰ মালিকীস্বত্ব এজন ব্যক্তি বা কেইজনমান ব্যক্তিৰ এটা গোটৰ হাতত থাকে। এইবাৰ চোৱা শ্বপিং কমপ্লেক্স। শ্বপিং কমপ্লেক্স হ'ল এটা ডাঙৰ ঘৰত থকা কিছুমান দোকানৰ সমষ্টি, য'ত দোকান ভেদে বিভিন্ন সামগ্ৰী বেচা কিনা কৰা হয়। ইয়াত সাধাৰণতে প্ৰতিখন দোকানৰে মালিকীস্বত্ব বেলেগ বেলেগ হয়। এইখিনিতে চোৱা মনত ৰাখিবলগীয়া কথা, তোমালোকে এই কথাখিনি ভালদৰে নিজে পঢ়ি ল'বা দেই। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবা, লগতে ছাবস্ক্ৰাইব কৰিবা।